মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। যুৱ প্ৰজন্মৰ হাৰ্টথ্ৰব জুবিন গাৰ্গ কেনে আছে? জুবিন গাৰ্গ এতিয়া ক্ৰমাগতভাৱে সুস্থ হৈ উঠিছে আৰু এটা আছুতীয়া কক্ষত আয়ুৰ্চন্দ হাস্পতালত চিকিৎসকৰ নিৰীক্ষণত ৰখা হৈছে জুবিন গাৰ্গক। আৰু ইতিমধ্যে ক্ৰমাগতভাৱে পূৰ্বতকৈ স্বাস্থ্যৰ অৱস্থা জুবিন গাৰ্গৰ উন্নত। এই ভাল খবৰটো টাইমিটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। ক্ৰমাৎ সুস্থ হৈছে জনপ্ৰিয় শিল্পী জুবিন গাৰ্গ। জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গ ক্ৰমাৎ এতিয়া সুস্থ হৈ পৰা পৰিলক্ষিত হৈছে। ইতিমধ্যে আয়ুৰ্চন্দ হাস্পতাল কৰ্তৃপক্ষই বিবৃতিযোগে এই খবৰ কিছু সময়ৰ পূৰ্বে জনাইছে। আয়ুৰ্চন্দ হাস্পতালৰ আছুতীয়া কক্ষত বিশেষজ্ঞ চিকিৎসকৰ নিৰীক্ষণত ৰখা হৈছে জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গক। সন্তোষজনকভাৱে জুবিন গাৰ্গৰ স্বাস্থ্যৰ উন্নতি ঘটিছে বুলিও ইতিমধ্যে চিকিৎসালয় কৰ্তৃপক্ষই বিবৃতিযোগে প্ৰকাশ কৰিছে। ইতিমধ্যে শিল্পীগৰাকীয়ে আয়ুৰ্চন্দ হাস্পতালৰ আছুতীয়া কক্ষত গ্ৰহণ কৰিছে আহাৰো, এই কথাও চিকিৎসকসকলে উল্লেখ কৰা পৰিলক্ষিত হৈছে। অৱশ্যে তেজৰ পেৰামিটাৰ এতিয়াও সঠিক নহয় বুলি চিকিৎসকে প্ৰকাশ কৰিছে। চিকিৎসাৰ অন্তত সুস্থ হৈ উঠিব হাৰ্টথ্ৰব জুবিন গাৰ্গ। ডিব্ৰুগড়ত অসুস্থ হৈ পৰিছিল জুবিন গাৰ্গ আৰু তাৰ পাছতেই গুৱাহাটীলৈ এয়াৰ এম্বুলেঞ্চেৰে লৈ অহা হৈছিল জনপ্ৰিয় শিল্পীগৰাকীক। আৰু আয়ুৰ্চন্দ হাস্পতালৰ ইতিমধ্যে এটা আছুতীয়া কক্ষত চিকিৎসকৰ নিৰীক্ষণত আছে জুবিন গাৰ্গ। ইতিমধ্যে আয়ুৰ্চন্দ হাস্পতাল কৰ্তৃপক্ষই জুবিন গাৰ্গৰ শেহতীয়া স্বাস্থ্য সন্দৰ্ভত বিবৃতিযোগে প্ৰকাশ কৰিছে কেতবোৰ তথ্য। এটা গুৰুত্বপূৰ্ণ খবৰ টাইমিটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। জুবিন গাৰ্গৰ অনুৰাগীসকল মুহূৰ্তৰ ভিতৰতে উদ্বিগ্ন হৈ পৰা পৰিলক্ষিত হৈছিল, কিয়নো ডিব্ৰুগড়ত অসুস্থ হৈ পৰিছিল যুৱ প্ৰজন্মৰ হাৰ্টথ্ৰব জুবিন গাৰ্গ আৰু তাৰ পাছতেই ডিব্ৰুগড়ৰ সঞ্জীৱনী হাস্পতালত ভৰ্তি কৰোৱা হৈছিল জুবিন গাৰ্গক। আৰু তাৰ পাছতেই জুবিন গাৰ্গক উন্নত চিকিৎসাৰ বাবে গুৱাহাটীলৈ প্ৰেৰণ কৰিছিল ৰাজ্য চৰকাৰৰ নেতৃত্বত। আৰু ৰাজ্য চৰকাৰে ইতিমধ্যে এখন এয়াৰ এম্বুলেঞ্চেৰে কালিৰ দিনটোত গুৱাহাটীলৈ প্ৰেৰণ কৰিছিল জুবিন গাৰ্গক। আৰু তাৰ পাছত পোনে পোনে বিমানবন্দৰৰ পৰা আয়ুৰ্চন্দ হাস্পতাললৈ প্ৰেৰণ কৰা হৈছিল। আৰু ইতিমধ্যে আয়ুৰ্চন্দ হাস্পতালৰ এটা আছুতীয়া কক্ষত জুবিন গাৰ্গক এটা বিশেষজ্ঞ চিকিৎসকৰ দলে নিৰীক্ষণত ৰাখিছে, চিকিৎসা প্ৰদান কৰি আছে। আৰু বৰ্তমান সময়ত জুবিন গাৰ্গৰ শেহতীয়া স্বাস্থ্যৰ পৰিস্থিতি সন্দৰ্ভত আয়ুৰ্চন্দ হাস্পতাল কৰ্তৃপক্ষই বিবৃতিযোগে জনাইছে সন্তোষজনকভাৱে স্বাস্থ্যৰ উন্নতি ঘটিছে জুবিন গাৰ্গৰ। পূৰ্বতকৈ জুবিন গাৰ্গ এতিয়া যথেষ্ট সুস্থ, ক্ৰমাগতভাৱে জুবিন গাৰ্গ সুস্থ হৈ উঠিছে, খাদ্যও গ্ৰহণ কৰিছে জনপ্ৰিয় শিল্পীগৰাকীয়ে। অৱশ্যে তেজৰ পেৰামিটাৰ এতিয়াও সঠিক নহয় বুলি চিকিৎসকে উল্লেখ কৰিছে, কিছু সময়ৰ প্ৰয়োজন হ'ব তেজৰ পেৰামিটাৰৰ ৰিপৰ্ট ঠিক হ'বৰ বাবে। চিকিৎসাৰ অন্তত জুবিন গাৰ্গ সুস্থ হৈ উঠিব বুলি ইতিমধ্যে বিবৃতিযোগে আয়ুৰ্চন্দ হাস্পতাল কৰ্তৃপক্ষই কিছু সময়ৰ পূৰ্বে জনোৱা পৰিলক্ষিত হৈছে।